Hey guys, এইটো ভিডিঅ'ত এনেকুৱা এটা ৱেবছাইটৰ কথা ক'ম যিটো জানিলে আপোনালোকে এনেকুৱা ৰিয়েকশ্যন কৰিব। Oh my god! Wow! আপোনালোকে ভিডিঅ' তুলি নিশ্চয় ভাল পায়। কেতিয়াবা যদি ভিডিঅ'ৰ বেকগ্ৰাউণ্ড বেয়া হৈছে তেন্তে নিশ্চয় ভিডিঅ'ৰ বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিবলৈ খোজে, ৰাইট? বাট কেনেকৈ? অ'কে দেন ভিডিঅ'টো চাওঁ। ফৰ এক্সাম্পল, মই এটা ভিডিঅ' লৈছোঁ আৰু এই ভিডিঅ'টোৰ বেকগ্ৰাউণ্ড আপুনি চাই লওক। তো আপোনালোকে নিশ্চয় চাই যে ভিডিঅ'টোৰ বেকগ্ৰাউণ্ড আছে আৰু এই বেকগ্ৰাউণ্ডটো কেনেকৈ এটা ক্লিকতে জাষ্ট এটা ক্লিকতে আপুনি ভিডিঅ'ৰ বেকগ্ৰাউণ্ডটো ৰিমুভ কৰিব পাৰিব। এইটো আপোনালোকে কৰিবলৈ হ'লে তেন্তে আপোনালোকে চিম্পলি ক্ৰমত যাব আৰু ইয়াত চাৰ্চ কৰিব unscreen.com বুলি। লগে লগে আপোনালোকৰ সন্মুখত unscreen.com-ৰ যিটো পেজ আছে সেইটো ওলাই আহিব আৰু ইয়াত চিম্পলি লিখা আছে যে ৰিমুভ ভিডিঅ' বেকগ্ৰাউণ্ড। তো ইয়াত আপোনালোকে যিটো ভিডিঅ'ৰ পৰা আপোনালোকে বেকগ্ৰাউণ্ড ৰিমুভ কৰিব খোজে সেই ভিডিঅ'টো ইয়াত চিম্পলি আপলোড ক্লিকত মাৰি আপোনালোকে সেই ভিডিঅ'টো ছিলেক্ট কৰি এই ৱেবছাইটৰ জৰিয়তে আপোনালোকে ভিডিঅ'টোৰ বেকগ্ৰাউণ্ড ৰিমুভ কৰিব পাৰিব। আপোনালোকে চাই আছে যে ভিডিঅ'টোৰ বেকগ্ৰাউণ্ডটো ৰিমুভ হৈ আছে, তো প্ৰচেছ চলি আছে। ইয়াৰ উপৰিও ইয়াত এইবিলাক অপশ্যন, এইবিলাক বেকগ্ৰাউণ্ড আপোনালোকে এই ৰিমুভ যিটো বেকগ্ৰাউণ্ড গুচি যাব সেই বেকগ্ৰাউণ্ডত আপোনালোকে ইয়াৰ পৰা যিকোনো বেকগ্ৰাউণ্ড আপোনালোকে লগাব পাৰিব। তো আপোনালোকে চাবলৈ পাইছে যে ইতিমধ্যে বেকগ্ৰাউণ্ডটো আপোনাৰ ৰিমুভ হৈ গৈছে আৰু ইয়াৰ উপৰিও ইয়াত থকা যিবিলাক বেকগ্ৰাউণ্ড আছে ভিডিঅ'ৰ বেকগ্ৰাউণ্ড আপোনালোকে ইয়াৰ পৰা যিকোনো ছিলেক্ট কৰি লগাব পাৰিব। ইয়াৰ ওপৰত ইয়াত থকা অপশ্যন কালাৰৰ পৰা আপোনালোকে যিকোনো ওৱান কালাৰৰ যিবিলাক বেকগ্ৰাউণ্ড আছে সেইবিলাক লগাব পাৰিব। আৰু তাৰপিছত আপোনালোকে চিম্পলি ইয়াত থকা ডাউনলোড অপশ্যনত ক্লিক কৰি সেই ভিডিঅ'টো আপোনালোকে ডাউনলোড কৰিব পাৰিব। তো ভিডিঅ'টো কেনেকৈ লাগিলে? ভাল লাগিলে আপোনালোকে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব।